দুৰন্ত গতিৰে দৌৰিছে এগৰাকী অসম সন্তানে বাংগালোৰৰ ট্ৰেকত বিজুলী বেগেৰে দৌৰিছে অসম গৌৰৱ অম্লানে আন্তঃ বিশ্ববিদ্যালয় এথলেটিক্সত ৰূপৰ পদক অৰ্জন অম্লান বৰগোহাঁইৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ ক্ৰীড়া জগতত পুনৰ উজলি উঠিছে অসমৰ প্ৰতিভা Horbo Bharatya Anta Biswabidyalaya Athletics Championship or 200 meter daurat rupor padak arjon korile rajyakhonor protibhaban daurbid Amlan Borgohain Mohila daurbid Hima Dasar pisot bigoto kisudinor pra Amlanor naam sorchaloi ahise Bishekoi bigoto Septemberot Rashtriya Open Athletics Championship or 200 meterot sorno aru 100 meterot rupor padak joyar pasote teo Ohomor Athletics jogotkhonot notun sansolyor srishti kore Mangalorot onusthito 81 sankhok Horbo Bharatiya Anta Biswabidyalaya Athletics Championship or purukhor 200 meter daurat rupor padak joy kori teo Ohombakhir mukhot hahi biringaboloi hoikhom hoise Amlane 10.5 secondary a padak joy kore প্ৰতিযোগিতাখনত বেঙ্গালুৰু বিশ্ববিদ্যালয়ৰ সচিকান্তই 10.47 সেকেণ্ডৰে সোণৰ পদক পায় বৰ্তমান উৰিষ্যাত ৰিলায়েন্স ফাউণ্ডেশ্যনত প্ৰশিক্ষণ গ্ৰহণ কৰি থকা অম্লান বৰগোহাঁইয়ে আন্তঃ বিশ্ববিদ্যালয় এথলেটিক চেম্পিয়নশ্বিপত ভুৱনেশ্বৰৰ কিট বিশ্ববিদ্যালয়ক প্ৰতিনিধিত্ব কৰিছে অম্লানে যোৱা 19 সেপ্টেম্বৰত তেলেংগানাৰ বাৰেঙ্গালত অনুষ্ঠিত 60 সংখ্যক ৰাষ্ট্ৰীয় ওপেন এথলেটিক চেম্পিয়নশ্বিপৰ 200 মিটাৰ দৌৰত সোণৰ পদক লাভ কৰিছিল। হেইবাৰ তেওঁ 100 মিটাৰ দৌৰটো অৰ্জন কৰিছিল ৰূপৰ পদক। পিতৃৰ কৰ্মসূত্ৰে অসমৰ বাহিৰতে ডাঙৰ দীঘল হোৱা অম্লানে কিছুদিন সৰু সজাই ক্ৰীড়া প্ৰকল্পত প্ৰশিক্ষণ গ্ৰহণ কৰিছিল। 23 বছৰীয়া অম্লানে চলিত বছৰতে হবলগীয়া কমনৱেলথ গেমছ আৰু এছিয়ান গেমছত দেশক প্ৰতিনিধিত্ব কৰি পদক জয়ৰ আশা পোষণ কৰিছে। ক্ৰীড়াপ্ৰেমীয়ে আশা কৰিব অম্লানৰ সপোনে পূৰ্ণতা পাওক। আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়াটো দুৰ্দান্ত হৈ থকা অম্লান। দৌৰ ক্ষেত্ৰত অপ্ৰতিৰোধ হৈ পদক প্ৰাপ্তিৰে গৌৰৱান্বিত কৰক অসম তথা ভাৰতক। News Desk Report, Olympiasports.